দুমাহত যদি গৰ্ভৱতী মহিলাৰ শৰীৰত দেখে এই তিনিটা পৰিৱৰ্তন তেন্তে লৰাই হ'ব নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাই চন্দ্ৰকেলালৈ স্বাগতম জনালোঁ বন্ধু বান্ধৱীসকল আজিৰ এই প্ৰেগনেঞ্চি ভিডিঅ'টিত আমি জানিম এজনী গৰ্ভৱতী মহিলাৰ যদি শৰীৰত এই তিনিটা পৰিৱৰ্তন দেখা যায় দুই মাহত তেন্তে ল'ৰাই হয় তাৰে বিষয়ে বন্ধু বান্ধৱীসকল কি হয় যেতিয়া এজনী মহিলাই গৰ্ভ ধাৰণ কৰে তাৰপিছত গৰ্ভৱতী মহিলাৰ জনাৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয় ল'ৰা হয়নে ছোৱালী হয় লগতে তেওঁৰ পৰা বৰ্গৰো জনাৰ উচুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয় ল'ৰা হয়নে ছোৱালী হয় আৰু বন্ধু বান্ধৱীসকল এইখিনিতে মই আপোনালোকক কৈ দিওঁ মোৰ চেনেলত কোনো লিংগ ভেদভাৱক ছাপৰ্ট নকৰে মই ভিডিঅ' উদ্য় এইটোৱেই যে কিছুমান গৰ্ভৱতী মহিলাৰ যিটো জনাৰ উচুকতাই সেই উচুকতা কম কৰাৰ কাৰণে মই ভিডিঅ'টো বনাওঁ বাকী মোৰ একো উদ্দেশ্য নাই আৰু বন্ধু বান্ধৱীসকল আপোনালোকে জানে ভাৰতত লিংগ পৰীক্ষা কৰিব নোৱাৰি ভাৰতৰ লিংগ পৰীক্ষা কৰাটো দণ্ডনীয় অপৰাধ হয় আপোনালোকে কোনো ধৰণৰ মেডিকেল হেল্প ল'বও নোৱাৰে কিন্তু এনেকুৱা কিছুমান উপায় আছে বা লক্ষণ আছে যাৰ দ্বাৰা আপোনালোকে গম পাব পাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয় ল'ৰা হয়নে ছোৱালী হয় আৰু গৰ্ভাৱস্থাৰ সময়ছোৱাত এজনী গৰ্ভৱতী মহিলাৰ শৰীৰত বিভিন্ন ধৰণৰ পৰিৱৰ্তন দেখা যায় শাৰীৰিকভাৱে হওক বা মানসিকভাৱে হওক বা হৰমনৰ পৰিৱৰ্তনো দেখা যায় বন্ধু বান্ধৱীসকল এনেকুৱা মনা হয় যদি গৰ্ভৱতী মহিলাৰ শৰীৰত যদি দুই মাহত এই তিনিটা পৰিৱৰ্তন দেখা যায় তেন্তে ল'ৰাই হয় আহক তেন্তে সেই তিনিটা পৰিৱৰ্তনৰ বিষয়ে জানো এক নম্বৰতে বমি কম হোৱা গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এজনী গৰ্ভৱতী মহিলাৰ বমি বেছিকৈ হোৱা নাই বা কমকৈ হৈ আছে বা একেবাৰে হোৱা নাই তেন্তে মনা হয় যে গৰ্ভত থকা সন্তান এজন ল'ৰা হয় বুলি বা এইটো এটা গৰ্ভত ল'ৰা সন্তান থকাৰ লক্ষণ হয় বুলি দ্বিতীয়তে বেছি খং এনেকুৱা মনা হয় যে গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এজনেই গৰ্ভৱতী মহিলাৰ গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি বেছিকৈ খং উঠি থাকে বা এনেও খং উঠি থাকে তেন্তেও মনা হয় যে গৰ্ভত থকা সন্তান এজন ল'ৰা হয় বুলি বা এইটো এটা গৰ্ভত ল'ৰা সন্তান থকাৰ লক্ষণ হয় বুলি তৃতীয়তে স্তনৰ বিষ গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এজনী গৰ্ভৱতী মহিলাৰ যদি সু হাতৰ যিটো ষ্ট'ন সেই যদি ষ্টনৰ বিষ বেছিকৈ হয় তেন্তেও মনা হয় যে গৰ্ভত থকা সন্তান এজন ল'ৰা হয় বুলি বা এইটো এটা গৰ্ভত ল'ৰা সন্তান থকাৰ লক্ষণ হয় বুলি গতিকে বন্ধু বান্ধৱীসকল এয়া আছিলে দুই মাহত যদি গৰ্ভৱতী মহিলাৰ শৰীৰত দেখা যায় এই তিনিটা পৰিৱৰ্তন তেন্তে লৰাই হয় যদি আপোনালোকক মোৰ এই ভিডিঅ'টি বা জানকাৰী ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টি বা আগলৈ কিবা প্ৰেগনেঞ্চি ৰিলেটেড জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব ঠিক আছে লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব তাৰে ওচৰত থকা ন'টিফিকেশ্যনৰ বিলখন প্ৰেছ কৰি দিব কাৰণ আপোনালোকে যদি ন'টিফিকেশ্যনৰ বিলখন প্ৰেছ কৰে তেন্তে আগলৈ এনেকুৱা প্ৰেগনেঞ্চি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যাব ধন্যবাদ